NDAত এইবাৰ তিনি N N for নৰেন্দ্ৰ মোদী N for নাইডু N for নীতিশ মেজিক নাম্বাৰ 272 পাবলৈ 32 কমিল বিজেপিৰ কিন্তু চৰকাৰ NDAৰে তৃতীয়বাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ইতিমধ্যে চৰকাৰ গঠনৰ দাবী লৈ NDAই সাক্ষাৎ কৰিছে দেশৰ ৰাষ্ট্ৰপতিক Magic number Duho Bahotur Sport for Kuribon Marileo. Hullo Arubaro Logotlo, Kingmaker Naidu Nitis. Naidu Mane, Tidipinata, Sonrobabu Naidu. Nitis Mane, Nitis Kumar, Bihar or Mikomontri, Tata, Jedi or Muru B. And dear Tinisukia Garisolibulo Jury, Naidu Nitis. Zen, Tinita Sokar, at a Naidu Hatot, at a Nitis or Hatot. Naidu Nitise Ogoton Gotabopore, and the Sarkarot, and a Jolpona Golponar on Topuril. NDAৰ বৈঠকত ভাগ লোৱাৰ পিছতেই একেলগে চৰকাৰ গঠনৰ দাবীৰে ৰাষ্ট্ৰপতিক সাক্ষাৎ কৰিবলৈ গ'ল নাইডু নীতিশ স্পষ্টকৈ কৈ দিলে আমি NDAৰ লগত আছো কিন্তু দিনটো জল্পনা কল্পনা আছিল নাইডু নীতিশৰ স্থিতিক লৈ বিশেষকৈ নীতিশ কুমাৰে পদ পৰিৱৰ্তন কৰিব পাৰে নেকি সেই লৈ চৰ্চা আছিল চৰ্চাৰ কেন্দ্ৰবিন্দু আছিল এখন ফটো পুৱাই আৰজেডিৰ তেজস্বী যাদৱৰ সৈতে একেখন বিমানত নীতিশ কুমাৰ দিল্লীমুখী বিমানৰ ফটোয়ে লগাইছিল ছ'চিয়েল মিডিয়াত হৈছৈ আনকি শিবসেনা উদ্ধব থাকরে গোটর মুরব্বী উদ্ধব থাকরে নীতিশ কুমার চন্দ্রবাবু নাইডুক আহ্বান জানাইছিল NDAৰ পক্ষ এৰি ইন্ডিয়া ব্লকর সঙ্গী হবলৈ বহুতৰে মাজত জল্পনা কল্পনা আছিল পালতু কুমার খ্যাত নীতিশ কুমারে উলট পালত নলগাইটো অবহেকত জল্পনা কল্পনার শেষ প্রশ্নটো হল নাইডু নীতিশক লগত রাখবলৈ কি মূল্য ভৰিব লাগিব বিজেপিয়ে রাজনৈতিক মহলত চলা চর্চা অনুসরি টিডিপি আর জেডিউক লাগে লোকসভার অধ্যক্ষ পদ আনপিনে তিনিজনকৈ কেবিনেট মন্ত্রী দুজনকৈ রাজ্যিক মন্ত্রীর পদও বিচাৰিছে নাইডু নীতিশে ব্যুরো রিপোর্ট DY 365